আৰু লগতে নতুন ব্লগ এটা বনাব গৈছোঁ। আপোনালোকে চাওক ঢোলা বাদুং চাহ বাগিচাৰ কেনেদৰে চাহ উৎপাদন হয়, আৰু সৰুকৈ তাকে তাৰ বাগানৰ কি ধৰণৰ বস্তু আছে, হস্পিটেলখন কেনেদৰে চাফ চিকুণ আছে চাওক এবাৰ, নিশ্চয় ভাল পাব। আমি অসমতে থাকোঁ, অসমৰ যেতিয়া আমি চাহ উৎপাদন কেনেদৰে কেনেকৈ মেচিন কি ধৰণৰ আছে সেইবিলাক যদি আমি নাজানো কেনেকৈ হ'ব চাওক। এইকেইটে সন্ধিয়া 7-8 বজাত কোনো জনপ্ৰাণী এইকেইটে নাথাকে, কোনো ভয় আনো হাতী এইটো পুৰা চুলত আছে সৰুবিলাকে পুৰা চুলখিনি ৰাস্তা হয়। ইয়াতৰ বাৰিষা ছিজনত বহুত ৰাস্তাটো বোকা হৈ যায়, বহুত অসুবিধা হয় ক'ৰবালৈ যাবলৈ হ'লে বহুত প্ৰব্লেম চাওক। কি ধুনীয়া পৰিৱেশ, কি ধুনীয়া কেনেকুৱা সেউজীয়া পৰিৱেশ, এনেকুৱা যে কোনো প্ৰদূষণ তেনেকুৱা লাগে। চাওক কি ধুনীয়া লাগিছে, গৈ আছো মই ভেকচিন ল'বলৈ কি ধুনীয়া এই কৰোণা সময়তে তেওঁলোকে চাওক এয়া গোল গোল চিনবিলাক দেখিছেনে, তেওঁলোকে সামাজিক ফাইনেলি আমি এতিয়া বৰ্তমান ৱৰ্কশ্বপত আছোঁ। ৱৰ্কশ্বপ ইয়াৰ লিংক হৈ জ্বলাই এইখিনি কাম কাজ চলি আছে। এয়া মেচিন ৰ'বিলাক এয়া শ্বটিং ৰুম, শ্বটিঙৰ পৰা ড্ৰাই ৰুম বিভিন্ন পৰিষ্কাৰে ৰাখে তেওঁলোকে চাহপাতবিলাক। ইয়াতে বৰ্তমান মোৰ বন্ধু এজনে কাম কৰি আছে, তেখেতৰ নাম হ'ল বিকি। এইটো ফাৰ্মাটিং ইয়াৰ পৰা ডাইৰেক্ট এইটো প্ৰচেছিং হৈ গৈ গৈ থাকে, ইয়াৰ ঘূৰি ঘূৰি গৈ আছে বৰ্তমান, এয়া তাৰপৰা গৈ আছে। এয়া চাওক কি ধুনীয়াকৈ ৰখা হৈছে, ইমান ভালদৰে বনাব নাজানো কিন্তু বনাব চেষ্টা কৰি আছোঁ। সেয়া চাওক বিশ্বকৰ্মা, এয়া কাৰেণ্টৰ কাম, এয়া ডাঙৰ ডাঙৰ মেচিন বৰ্তমান চলি আছে। এয়া বৰ্তমান লগৰটোৰ লগত মই বৰ্তমান গৈ আহিছোঁ, এয়া দেখাই গৈ আছোঁ। এইফালক চাওক কেনেধৰণৰ কিমান ডাঙৰ ডাঙৰ মেচিন আছে। এয়া চাওক কি ধুনীয়া ফেক্টৰীটো, এয়া এইখিনিটো পানী টেংকিটো, পানী টেংকিটোত এটা ডাঙৰ কেইটামান ডাঙৰ মাছ আছিলে। কেনেকৈ
হওক, এয়া ড্ৰাপ বুলি কোৱা হয়। চাহপাত ইয়াত তৈয়াৰ ৰখা হয়, ৰখা হোৱাৰ পিছত এয়া ৰোলিঙত দিয়া হয়। ৰোলিঙত শ্বুটিং হৈ চাহপাতবোৰ যায় নিজৰ কাৰ্যালয়। এইখিনিতে মই ভিডিঅ'টো এইখিনি সামৰণিব ওলাইছোঁ। যদি নতুনকৈ কোনোবা মোৰ চেনেলটোত আহিছে, ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, কেনে হৈছে ভিডিঅ'টো জনাব। সৰ্বশেষত এতিয়া সমাপ্ত কৰিছোঁ, ধন্যবাদ।